everyone. ইয়াৰ আগৰ ভিডিঅ'টোত আমি ডিসকাস কৰিছিলো কেনেকৈ দুটা সেট A আৰু B কাৰ্টেছিয়ান প্ৰডাক্টটো ডিফাইন কৰিব লাগে আৰু এই কাৰ্টেছিয়ান প্ৰডাক্টটো ডিফাইন কৰাৰ পিছত আমি কেনেকৈ তাৰ পৰা ৰিলেচনৰ ডেফিনেশনটো পাব পাৰো সেই সম্পৰ্কে আমি ইয়াৰ আগৰ ভিডিঅ'টোত ডিসকাস কৰিছিলো আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম কেনেকৈ আমি ৰিলেচনৰ পৰা এটা ফাংচনৰ ডেফিনেশনটো পাম আৰু ফাংচনৰ different types of functions ফাংচনৰ বেলেগ বেলেগ প্ৰকাৰবিলাক আমি আলোচনা কৰিম তেতিয়া হলে আমি এটা এক্সাম্পলৰ পৰা স্টাৰ্ট কৰো আমি কি কৰিছো আমি এটা সেট লৈছো set A containing elements 1 2 3 and set B containing elements 4 5 6 দুটা আমি সেট লৈছো আৰু হিহতৰ যেটো কাৰ্টেছিয়ান প্ৰডাক্ট A cross B will contain elements 1 4 1 5 1 6 2 4 2 5 2 6 3 4 3 5 আৰু 3 6 এই কেইটা হৈছে A cross B থকা এলিমেন্ট ইয়াত A আছে তিনিটা এলিমেন্ট B আছে তিনিটা এলিমেন্ট means cardinal number of A is 3 cardinal number of B is 3 therefore A cross B will contain 3 into 3 equal to 9 number of elements এইখিনি হৈছে আমাৰ A cross B নটা এলিমেন্ট এতিয়া আমি A cross B এটা সাবসেট লম সাবসেট means আমি জানো যে A cross B যিকোনো সাবসেটে হল সেট A পৰা সেট B লৈ এটা ৰিলেচন হয় গতিকে আমি এটা প্ৰথম এটা ৰিলেচন লও সে R1 equal to 1,4 2,5 since R1 is a subset of A cross B therefore by definition R1 will be a relation from set A to set B we take one more example suppose R2 tate ami lom 1 4 1 5 next ami lom 2 6 and 3 4 again we have seen that this is a subset of A cross B and so why R2 is a relation from set A to set B one more example R3 equal to aminosu 1,4 2,5 3,6 আমি দেখিছো যে এই যেটো সেট R3 A cross B এটা সাবসেট হয় সেই কাৰণে আমি কম যে R3 A ৰ পৰা B লৈ এটা ৰিলেচন হয় এতিয়া আমি এই তিনিটা ৰিলেচন R1 R2 R3 এই তিনিটা ৰিলেচনৰ ক্ষেত্ৰত কথাবিলাক ডিটেইলছত ডিসকাস কৰিম আমি দেখিছো যে R1 ৰ ক্ষেত্ৰত আমি যদি ডায়াগ্ৰামটো আঁকি লও set A contains 1 2 3 set B contains 4 5 6 এতিয়া আমি চাও যে আমাৰ যেটো ৰিলেচনটো আমি লৈছো প্ৰথমতে R1 ৰ ক্ষেত্ৰত আমি দেখিছো যে 1,4 it belongs to R1 means 1 ৰ যেটো আমি ইমেজ পাম with respect to the relation R1 that is 4 আৰু 2 ৰ যেটো আমি ইমেজ পাইছো 2 ৰ ইমেজটো হল 5 আমি আকৌ এবাৰ চাইছো যে আমি R1 টো কি লৈছিলো R1 is the relation containing 1 4 and 2 5 so তাৰ ডায়াগ্ৰামটো হৈছে এটো ইয়াত আমি দেখা পাইছো যে সেট A থকা 3 যেটো এলিমেন্ট আছিল 3 এলিমেন্টৰ ইয়াত কোনো ইমেজ আমি পোৱা নাই অৰ্থাৎ R1 এটা ৰিলেচন হয় কিন্তু এই ৰিলেচনটোৰ ক্ষেত্ৰত সেট A থকা 1 ৰ আমি ইমেজ পাইছো which is 4 2 ৰ আমি ইমেজ পাইছো which is 5 but unfortunately the element 3 in the set A it does not have any image under the relation R1 etu hol R1 ৰ ক্ষেত্ৰত কথাখিনি নেক্সট আমি R2 ৰ কনটেক্সটলৈ আহো R2 ৰ ক্ষেত্ৰত কি হৈছে A 1 2 3 set B
ইয়াতে আছে 4 5 6 and here the relation is taken as R2 R2 ৰ ক্ষেত্ৰত আমি দেখিছো যে 1 ৰ যেটো ইমেজ আমি 1 ৰ ইমেজটো এটা পাইছো 4 1,4 belongs to R2 then comes 1,5 আমি 1 ৰ দুটা ইমেজ পাইছো এটা হৈছে 1 ৰ ইমেজ 4 আৰু এটা হৈছে 1 ৰ ইমেজ 5 তাৰ পিছত আমি দেখিছো যে 2 ৰ ইমেজটো হ'ল 6 আৰু ফাইনালি 3 যেটো ইমেজ that is 4 so this is our R2 which is a relation from set A to set B ইয়াত আমি দেখিছো যে 1 ৰ ইমেজ দুটা এটা হৈছে 4 এটা হৈছে 5 2 ৰ ইমেজ 6 আৰু 3 ৰ ইমেজটো হ'ল 4 আৰু ফাইনালি আমি যেটো শেষত যেটো আমি ৰিলেচন লৈছো R3 ক্ষেত্ৰত যদি আমি ডায়াগ্ৰামটো আঁকি চাও তেতিয়া হলে আমি দেখিম A B the relation is R3 set A contains 1 2 3 set B contains 4 5 6 and R3 contains the elements 1 4 2 5 3 6 means 1 has image 4 2 has image 5 and 3 has image 6 so etu hol R3 relation to diagrammatic representation এতিয়া আমি এটা এটাকে চাও প্ৰথমতে আমি আকৌ R1 ৰ প্ৰসংগলৈ আহো R1 ৰ ক্ষেত্ৰত আমি দেখিছো যে সেট A থকা 3 এলিমেন্টৰ ইয়াত কোনো ইমেজ নাই R2 ৰ ক্ষেত্ৰত আমি দেখিছো যে সেট A থকা 1 এলিমেন্টৰ ইয়াত দুটা ইমেজ আছে এটা হৈছে 4 আৰু এটা হৈছে 5 means 1 ৰ যেটো ইমেজ এই ইমেজটো ইয়াত কি হৈছে ইয়াত ইউনিক নহয় 1 ৰ আমি 1 ৰ কাৰণে আমি দুটা বেলেগ বেলেগ ইমেজ পাইছো 4 আৰু 5 আৰু সেট যেটো আমি ৰিলেচন লৈছো R3 কি হৈছে সেট A থকা প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ইয়াত ইমেজ পাইছো আৰু আমি দেখা পাইছো যে প্ৰতিটো এলিমেন্টৰ কাৰণে আমি এটা ইউনিক ইমেজ পাইছো ইউনিক ইমেজ ইন দা সেন্স 1 ৰ কাৰণে আমি এটা ইমেজ পাইছো which is 4 2 ৰ কাৰণে আমি এটাই পাইছো which is 5 আৰু 3 ৰ কাৰণে আমি এটাই পাইছো which is 6 এতিয়া এই তিনিটা ৰিলেচন R1 R2 আৰু R3 ৰ ভিতৰত আমি কম যে R1 is not a function R1 relation to function নহয় কিয় নহয় কাৰণ set A থকা 3 এলিমেন্টৰ কোনো ইয়াত ইমেজ নাই ঠিক তেনেকৈ R2 যেটো আমি ৰিলেচন লৈছো সেই ৰিলেচনটো ফাংশন নহয় কিয় নহয় কাৰণ আমি সেট A থকা 1 এলিমেন্টৰ কাৰণে ইয়াত আমি দুটা ইমেজ পাইছো 4 আৰু 5 এই দুইটা কন্ডিশন অৰ্থাৎ আমি দেখা পাইছো যে সেই দুইটা কন্ডিশন যদি স্যাটিসফাই হৈ থাকে প্ৰথম কথা হ'ল কি যে সেট A থকা প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ইমেজ পাব লাগিব যেটো আমি ইয়াত পাইছো R3 পাইছো সেট A থকা প্ৰতিটো এলিমেন্টৰ কাৰণে আমি এটা ইমেজ পাইছো আৰু সেকেন্ড কন্ডিশনটো হ'ল যে কোনো এলিমেন্টৰ সেট A থকা কোনো এলিমেন্টৰ কাৰণে আমি দুটা ইমেজ পাব নোৱাৰো বা দুটাতকৈ বেছি ইমেজ পাব নোৱাৰো এটা এলিমেন্টৰ কাৰণে আমি মাত্ৰ এটাহে ইমেজ পাম যেটো ইয়াত স্যাটিসফাই হৈছে যে এটা এলিমেন্টৰ কাৰণে আমি এটা ইমেজ পাইছো এই দুটা কন্ডিশন যদি স্যাটিসফাই হৈ থাকে তেতিয়া হলে আমি সেই ৰিলেচনটো কম সেট A ৰ পৰা সেট B লৈ এটা ফাংশন অৰ্থাৎ এই ডিসকাশনটোৰ পৰা আমি এটা কথা বুজি পাইছো যে আসলতে যিবিলাক আমি ফাংশন বুলি কওঁ a function is first a relation আৰু ৰিলেচন হোৱাৰ পিছত হি কিছুমান এডিশনাল কন্ডিশন স্যাটিসফাই কৰিব লাগিব সেই কন্ডিশনটো হ'ল যে every element in the set A must have one and only one image that is a relation f from set A to set B note that these two sets set A and set B these two sets have to be non-empty sets a relation f from set A to set B is said to be a function from A to B if every element in A has one and only one
image in B. এই যেটা আমি লিখিছো ইয়াত one and only one image in B ইয়াৰ পৰা এই কথাখিনি স্পষ্ট হৈছে আৰু সেই কাৰণে এই যেটো আমাৰ ডেফিনিশন যে এটা ৰিলেশন f ক আমি a ৰ পৰা b লৈ এটা ফাংশন বুলি কম যদিহে সেট a থকা প্ৰতিটো এলিমেন্টৰ every element in set A has one and only one image. So this is the condition, this is the requirement for a relation to become a function. এই কথাখিনি আমি এনেকৈ ক'ব পাৰো যে a function আমি এনেকৈ কথাখিনি ক'ব পাৰো যে a function f from non-empty set A to non-empty set B is a relation from A to B such that domain of f is A. So this is an important condition. Domain of f must be equal to A and no two distinct pairs have the same first element. Eto hol amar second requirement that no two distinct pairs have the same first element. Means enekwa kotha hobo nware je 1 4 aru 1 5 enekwa duta element he amar relation to thakile ami relation to function boli nakom kya nakom yat 1 4 aru 1 5 duta distinct pair hoy kintu he pair dutar first element to 1 e hoy অর্থাৎ 1 ৰ কাৰণে আমি দুটা বেলেগ বেলেগ ইমেজ 4 আৰু 5 পাইছো যেটো এটা ফাংশনৰ কাৰণে কন্ডিশন নহয় এনেকুৱা কন্ডিশন হলে আমি কি বুলি কম যে ৰিলেশন কি হয় কিন্তু সেই ৰিলেশনে ফাংশন নহব আৰু প্ৰথম যেটো কন্ডিশন আছে ডোমেইন অফ f is a অৰ্থাৎ এই ডোমেইন অফ f is a কথাষাৰৰ অৰ্থটো হ'ল যে আমি সেট A যিমান বিলাক এলিমেন্ট আছে প্ৰতিটো এলিমেন্ট সেই ফাংশনটো থকা অৰ্ডাৰ পেয়াৰ্স বিলাকৰ ফাৰ্স্ট এলিমেন্ট হ'ব লাগিব অৰ্থাৎ প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ইমেজ পাব লাগিব সো ইন দিস ওয়ে আমি তেতিয়া হলে আমি এটা কথা গম পাইছো যে এটা ৰিলেশন ফাংশন হ'বৰ কাৰণে এই কন্ডিশন কেইটা স্যাটিসফাই হ'ব লাগিব প্ৰথম কন্ডিশনটো হ'ল যে সেই ফাংশনটো সেই ৰিলেশনটোৰ যেটো ডোমেইন must be A means every element in A the first set must have some image in B. Our second condition to hold that no two distinct pairs have the same first element. Here meaning to hold that A thoka eta elementor karone ami eta image pam ami ketiao eta elementor karone duta beleg image pabo noru. However, ketiaba enekwa hobo pare je ami A thoka eta koi besi elementor karone আমি same image পাব পাৰো ফৰ एग्जांपल suppose মই r4 ললো এনেকৈ say 1 আমি লৈছো আমাৰ সেট কেইটা আছিল a = 1 2 3 আৰু b = মই লৈছিলো 4 5 6 এই দুটা আমি সেট লৈছিলো আৰু আমি সেট a পৰা সেট b লৈ কিছুমান ৰিলেশন ডিফাইন কৰি আছো তো ইয়াতে আমি ললো suppose 1 ৰ ইমেজ 4 2 image 4 3 image 5 তো আমি দেখিছো যে এই যেটো আমাৰ ৰিলেশন r4 এটো a cross b এর সাবসেট হয় মানে এটা ৰিলেশনটো হয় আৰু এটা আমি দেখিছো যে আমি যদি ডায়াগ্ৰামটো আঁকো তেতিয়া হলে আমি দেখিম যে a আছে 1 2 3 সেট b আছে 4 5 6 এতিয়া ইয়াত এটা কথা তো বলগা সোৱা যে 1 ৰ ইমেজটো হ'ল 4 2 ৰ ইমেজটো আকৌ 4 3 image to hold 5 তো এনেকুৱা হ'ব পাৰে এটা ফাংশন হয় because কিয় ফাংশন হয়
আমি দেখিছো যে সেট A থকা প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ইমেজ পাইছো আৰু নেক্সট কন্ডিশনটো হ'ল যে 1 ৰ কাৰণে আমি এটাই ইমেজ পাইছো which is 4 নেক্সট আমি 2 ৰ কাৰণে এটাই পাইছো which is 4 আৰু 3 ৰ কাৰণে আমি বেলেগ এটা পাইছো which is 5 অৰ্থাৎ सेम फर्स्ट कंपोनेंट থকা আমি দুটা বেলেগ বেলেগ পেয়াৰ ইয়াত পোৱা নাই আৰু A থকা প্ৰতিটো এলিমেন্টৰ ইয়াত ইমেজ আছে আৰু সেই কাৰণে আমি কম যে এইটো এটা ফাংচন হয় এইখিনি হৈছে আমাৰ ফাংচনৰ বিষয়ে জানিবলগীয়া কথা একেবাৰে ফান্ডামেন্টাল কথা ইয়াৰ পিছত এতিয়া আমি চাম যে ফাংচনৰ যেটো ম্যাথমেটিক্যাল ৰিপ্ৰেজেন্টেশন আমি কেনেকৈ এটা ফাংচনক ম্যাথমেটিক্যালি ৰিপ্ৰেজেন্ট কৰো ফাংচনৰ ডোমেইনটো আমি কেনেকৈ উলিয়াম ফাংচনৰ বেলেগ বেলেগ টাইপ বিলাক আমাৰ কেনেকৈ হ'ব আমি এই কথাখিনি এতিয়া আলোচনা কৰিম আমি কি কম যে সাপোজ f is a function from set A to set B ইয়াতে যেতিয়া আমি set A to set B লিখিছো it should be assumed that these two sets are two non-empty sets f A পৰা B লৈ এটা function let x, y belongs to f আমি ধৰি লৈছো যে f ত থকা এটা পেয়াৰ এটো হ'ল x, y it should be noted that f is a function from A to B means first f is a subset of A cross B that is the first requirement for this subset to become a function first requirement is that f has to be a subset of A cross B second to whole the f A পৰা B লৈ এটা ৰিলেশন হ'ব লাগিব আৰু থাৰ্ড টু হ'ল যে সেই ৰিলেশনটো ফাংচন হ'ব লাগিব এতিয়া যদি f টু সেট A পৰা সেট B লৈ এটা ফাংচন হয় আৰু আমি যদি এজিউম কৰো যে x, y belongs to f then we write y equal to fx this y is known as the image of x with respect to the function f for respect of আমি কম যে y is the image of x আৰু এই যেটো আমি x পাইছো এই x টোক আমি নাম দিম pre-image of y with respect to the function f তেতিয়া হলে আমি ইয়াত কি পাইছো যে y equal to fx বুলি আমি যেতিয়া লিখো তাৰ মিনিংটো হ'ল যে x, y পাৰ্টিকুলাৰ পেয়াৰটো f ত থাকিব লাগিব আৰু এই ফৰ্মটোত y টোক আমি কম x ৰ ইমেজ আৰু x টোক আমি নাম দিম y ৰ প্ৰি-ইমেজ y equal to fx and we write f is a function from A to B so this is the notation for this function which is a function from set A to set B eto hoise amar functional mathematical form f is a function from set A to set B yar pisote ami discuss kori functional different types of functions different types of functions function or ami beleg beleg type pam ami eta hol one function আৰু one function টো আমি কেতিয়াবা ইনজেক্টিভ ফাংচন বুলি কওঁ ইনজেক্টিভ ফাংচন সেকেন্ড টো হল many one function এটা আমি পাম onto function টোক আমি কেতিয়াবা সাৰজেক্টিভ ফাংচন বুলি কওঁ আৰু এটা হল into function আৰু এটা পাম আমি বাইজেক্টিভ ফাংচন এতিয়া আমাৰ কামটো হ'ব যে এটা ফাংচনক আমি কেতিয়া ওৱান বুলি কম কেতিয়া আমি তাক মেনি ওৱান বুলি কম কেতিয়া আমি তাক অনটো বুলি কম ইনটু কেতিয়া হ'ব আৰু বাইজেক্টিভ ফাংচন কেতিয়া হ'ব আমি সেই গুটেই কথাখিনি আমি এতিয়া ডিসকাস কৰিম
আমি প্ৰথমতে আহো 1 ফাংচনৰ ডেফিনেশনটোৰ কনটেক্সটলৈ ফাৰ্স্ট আমি ডিসকাস কৰিম 1 ফাংচন তে 1 ফাংচনৰ কথাখিনি বুজি পাবৰ কাৰণে মই এটা সৰু সিম্পল এটা এক্সাম্পল দিছো সাপোজ a set b 8 আছে এলিমেন্টস 1 2 3 b আছে suppose x y z and we assume that f is a function from set a to set b and suppose 1 has image y 2 has image x 3 has image z तो এই যেটো ফাংশনটো আমি দেখিছো যে সেট a থকা ডিস্টিংক্ট এলিমেন্টৰ কাৰণে images are also distinct one or যেটো image that is y two image x three image z means distinct elements in a have distinct images in b A जितु condition আমি দেখিছো যে distinct elements in A have distinct images in B if this is satisfied then we say that this function is a 1 function that is this is an injective function A function to আমি injective function বুলি কম অৰ্থাৎ প্ৰতিটো এলিমেন্টৰ ইমেজ বিলাক বেলেগ বেলেগ প্ৰতিটো distinct এলিমেন্টৰ ইমেজ বিলাকো distinct হ'ব ইয়াত এনেকুৱা কেতিয়াও নহয় যে দুটা ডিফাৰেন্ট এলিমেন্টছৰ আমি সেম ইমেজ পাম এনেকুৱা কেতিয়াও নহয় আমি আৰু এটা एग्जांपल লৈছো সে ইয়াত আছে 1 2 3 ইয়াত আছে x y z and the function is again suppose we assume that the function is suppose z we may give different names here we have given the name as f here we have given the name z so we can give different names a function ৰ ক্ষেত্ৰত মই assume কৰিছো যে 1 ৰ ইমেজ টো হ'ল x 2 image x और 3 image 2 হল y ইয়াত কি হল ইয়াত 1 আৰু 2 they have same image x ইয়াত দেখিছো যে আমি 1 ৰ image to x আকৌ আমি দেখিছো যে 2 image to x অৰ্থাৎ many elements have one image so why this is known as many one function this is many one function গতিকে 1 ফাংশন আৰু মেনি 1 ফাংশনৰ মাজত আমি ডিফাৰেন্স কি পালো যে 1 ফাংশনত ডিস্টিংক্ট এলিমেন্টৰ ডিস্টিংক্ট ইমেজ থাকে ইয়াত কেতিয়াও এটো হ'ব নোৱাৰে যে দুটা বেলেগ বেলেগ এলিমেন্টৰ আমি একেটা ইমেজ পালো হেতু 1 ফাংশনৰ ক্ষেত্ৰত হ'ব নোৱাৰে কিন্তু মেনি 1 ফাংশনৰ ক্ষেত্ৰত কি হ'ব দুটা বা তাতকৈ বেছি এলিমেন্টৰ কাৰণে it is possible to have the same image here 1 and 2 these two elements have the same image x so why it is many 1 function ইয়াৰ পিছতে আমি ইতিমধ্যে 1 ফাংশনৰ যেটো ধাৰণা আমি সেই ধাৰণাটো পাইছো তাৰ পিছত আমি মেনি 1 ফাংশনৰ ধাৰণাটো পাইছো এতিয়া আমি নেক্সট আমি যাও অনটো ফাংশনৰ যেটো কনসেপ্ট অনটো ফাংশনৰ ধাৰণাটো কেনেকুৱা হ'ব এতিয়া আমি আকৌ এই एग्जांपलলৈকে মন কৰো আমি যেটো 1 ফাংশনৰ কাৰণে আমি যেটো एग्जांपल লৈছিলো আমি এই एग्जांपलটোতে চাও যে ইয়াত 8 আছে তিনিটা এলিমেন্ট 1 2 3 আৰু সেট b আছে তিনিটা এলিমেন্ট x y z আৰু আমি দেখিছো যে এই ফাংশনটোৰ ক্ষেত্ৰত ইয়াতে ৰেঞ্জ কি হ'ব ৰেঞ্জ ইজ x y z which is equal to b and b is nothing but the codomain মই আশা কৰো তোমালোকে ৰেঞ্জ আৰু কোডোমেইন কাক কয় জানা গতিকে এই ফাংশনটোৰ ক্ষেত্ৰত আমি দেখা পাইছো যে ইয়াৰ যেটো কোডোমেইন আছে কোডোমেইন ইজ b and we have seen that the range is also b x y z is that কৈছো যে range equal to b the codomain তাৰ অৰ্থটো এনেকুৱা যে কোডোমেইনটোত থকা প্ৰতিটো এলিমেন্টৰ কাৰণে ইয়াত তিনটা এলিমেন্ট আছে x y z সেই প্ৰতিটো এলিমেন্টৰ কাৰণে we can have their pre-images in the domain A ইয়াত যদি আমি x এলিমেন্টটো চাও তেতিয়াহলে x ৰ যেটো pre-image that is 2 y ৰ যেটো pre-image that is 1 আৰু z ৰ যেটো pre-image that is 3 অৰ্থাৎ প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ইয়াত কি পাইছো 8 এটা pre-image পাইছো যেতিয়া আমি কোডোমেইনত থকা প্ৰতিটো এলিমেন্টৰ ইয়াত pre-image পাম
তেতিয়া আমি কম যে এই ফাংশনটো এটা onto function. So here this is also onto function. এই ফাংশনটো আমি এটা onto function বুলি কম। তাৰ মানে আমি এটা কথা দেখিলো যে আমি প্ৰথমতে কৈছিলো যে ফাংশনটো এটা ওৱান অন ফাংশন হয় আৰু এতিয়া আমি ক'লো যে ফাংশনটো আকৌ onto functionও হয়। Means this function is at the same time one and onto. And so why whenever a function is at the same time one and onto, that is termed as a bijective function. ইয়াত মই যেটো লৈছো bijective function. Bijective function মানে হল যে যেতিয়া এটা ফাংশন একেটা সময়তে one হ'ব আৰু onto হ'ব, in that case আমি ফাংশনটো এটা bijective function বুলি কম। গতিকে আমি এই যেটো ওৱান ফাংশনৰ কাৰণে যেটো আমি এক্সাম্পল লৈছিলো, এই এক্সাম্পলটো মই আশা কৰো তোমালোকে বুজি পাইছা যে আমি ফাংশনটো কিয় ওৱান কাৰণ ইয়াত ডিস্টিংক্ট এলিমেন্টছৰ ইমেজ বিলাক ডিস্টিংক্ট হয়। এনেকুৱা কেতিয়াও হোৱা নাই যে দুটা বা তাতকৈ বেছি এলিমেন্টৰ আমি একটা ইমেজ পাইছো, গতিকে ফাংশনটো ওৱান হ'ব। আৰু অনটো কিয় হয় ইয়াত আমি দেখা পাইছো যে যেটো কোডোমেইন বি থকা প্ৰতিটো এলিমেন্টৰ কাৰণে ইয়াত আমি প্ৰি ইমেজ পাইছো। ইন আদাৰ ওয়াৰ্ডছ ইয়াৰ যেটো ৰেঞ্জ আৰু যেটো কোডোমেইন হে দুটা সমান, সেই কাৰণে ফাংশনটো অনটো, আৰু যেহেতু ফাংশনটো both one and onto, therefore it is a bijective function. এটা আমি নেক্সট যেটো আমি many one ফাংশনৰ কাৰণে যেটো আমি এক্সাম্পল লৈছিলো, আমি সেই এক্সাম্পলটো চাও। ইয়াত আমি দেখা পাইছো যে ফাংশনটো many one হয় because these two elements 1 and 2, these two elements have the same image x, গতিকে many one ফাংশন হয়। আৰু ইয়াৰ যেটো কোডোমেইনত থকা এই z নামৰ বিশেষ এলিমেন্টটোৰ ইয়াত কোনো প্ৰি ইমেজ নাই, z ৰ কোনো ইয়াত প্ৰি ইমেজ নাই। এই যে আমাৰ এটা এলিমেন্ট থাকি গৈছে কোডোমেইনটো, যাৰ কাৰণে আমি প্ৰি ইমেজ পোৱা নাই, তেনেকুৱা হলে আমি ফাংশনটো অনটো বুলি নকম, তেতিয়া আমি নাম দিম ফাংশনটো ইনটু ফাংশন। ইনটু ফাংশনৰ অৰ্থটো হ'ল যে ইয়াত যেটো কোডোমেইন আছে, কোডোমেইনটোত থকা অন্ততঃ কোডোমেইনটোত এটা এলিমেন্ট থাকি যাব, মেবি কেতিয়াবা দুটা এলিমেন্ট থাকি যাব পাৰে, তাত অন্ততঃ এটলিষ্ট এটা এলিমেন্ট থাকি যাব যাৰ ইয়াত কোনো ডোমেইনটোত কোনো প্ৰি ইমেজ নাথাকে। ইন আদাৰ ওয়াৰ্ডছ এই পাৰ্টিকুলাৰ এক্সাম্পলটোৰ ক্ষেত্ৰত আমি যদি চাওঁ যে ইয়াৰ যেটো ৰেঞ্জটো কি হ'ব, ইয়াত ৰেঞ্জ হ'ব x, y which is not equal to the codomain b. ইয়াত ৰেঞ্জ আৰু কোডোমেইন সমান নহয়, কাৰণ এই এক্সাম্পলটোত this is the codomain b. It contains three elements x, y and z. This is the codomain. However, the range is what? x, y. গতিকে range to codomain ৰ লগত সমান নহয়। In fact, range is a proper subset of the codomain. সেইকাৰণে আমি কম যে ফাংশন এটা ইনটু ফাংশন হয়। গতিকে এই যে দুটা এক্সাম্পল লৈছিলো, আমি প্ৰথমৰ এক্সাম্পলটো পালো যে this is one as well as onto. Second example to this is a many one function as well as this is into. গতিকে আমি one ফাংশনৰ এক্সাম্পল পালো, আমি many one ফাংশনৰ এক্সাম্পল পালো, আমি onto ফাংশনৰ এক্সাম্পল পালো, আৰু আমি into ফাংশনৰ এক্সাম্পল পালো। কিন্তু এনেকুৱা এটা কথা আমাৰ মনলৈ আহিব পাৰে যে ইয়াত মই যেটো এক্সাম্পল লৈছো this is one and onto, আমি কেতিয়াবা এনেকুৱা ফাংশন নাপাম নেকি যেটো ফাংশন 1 হ'ব কিন্তু অনটো নহয় ইনটু হ'ব। এতিয়া আমি চাও তেনেকুৱা এটা এক্সাম্পল পাবৰ কাৰণে যেটো ফাংশন 1 হয় কিন্তু ইনটু নহয়। Number 1 example, মই ডায়াগ্ৰামটো আঁকিম 1 2 3 x, y, z. So this function is, as we have seen, this is one function, distinct elements have distinct images, as well as every element in the codomain has pre-image, therefore this is 1 plus onto. So this is an example of one function as well as onto function. We take one more example. Suppose 1 2 3 it contains say x, y, z, u. 1 has image x, 2 has image y, 3 z. So this is, you see, this function is one as distinct elements have distinct images. However, this is not onto because the codomain contains u
it does not have any pre-image, no pre-image. Therefore, this function is not onto, however it is 1 1. So this is example of 1 1 plus into. So this is an example of 1 1 plus into. Number 3, 1 2 3 x y z. Say 1 has image x, 2 also has image x, and 3 has image y. Here we dekhisu je a function tur khetrot 1 and 2 a duta elementor they have the same image x. So this is many one function, as well as this particular element z in the codomain it does not have pre-image, therefore this is many one into function. This is an example of many one into function. And finally we take this one 1 2 3 x y. So as we have seen 1 and 2, these two elements have same image x, so this is what, many one function. And 3 has image y, that is codomain is x comma y, as well as the range is also x comma y. Codomain of thoka প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ইয়াত প্ৰিমিয়াস পাম. So this is many one and what, onto function. So এই চাৰিটা এক্সাম্পল আমি লৈছো. প্ৰথমৰ যেটো এক্সাম্পল that is 1 1 plus onto, পিছৰ যেটো এক্সাম্পল that is 1 1 plus into, third যেটো এক্সাম্পল that is many one and into, and fourth যেটো আমি এক্সাম্পল লৈছো that is many one and onto function. So these are different types of functions. এতিয়া ইতিমধ্যে আমি 1 1 ফাংশন আৰু onto ফাংশনৰ যেটো ধাৰণা আমাৰ বেসিক যেটো আইডিয়া থাকিব লাগে আমি সেই সম্পৰ্কে আলোচনা কৰিছো, ডিসকাস কৰিছো. এতিয়া আমি চাম যে how can we define a 1 1 function and onto function mathematically. এতিয়া আমি চাম যে mathematically আমি কেনেকৈ এটা 1 1 function define কৰিম. Definition: a function f from x to y is said to be 1 1 if for x1 comma x2 belong to x. This is the domain, x is the domain of the function. fx1 equal to fx2 implies that x1 equal to x2. So this is the definition of 1 1 function. So whenever we take a function f from x to y, this function is said to be 1 1 function if for two elements x1 and x2 belonging to the set x, if we have their images are same, it must imply that the two elements are same. In other words, এই যেটো আমি স্টেটমেন্ট লিখিছো তাৰ অৰ্থটো এটোৱে হয় যে x থকা বা x ত থকা, ইয়াতো এই আমি লোৱা আমি x লৈছো, x ত থকা ডিস্টিংক্ট এলিমেন্ট বিলাকৰ আমি ইমেজ বিলাকৰ ডিস্টিংক্ট পাব লাগিব. Another equivalent statement is that or fx1 not or x1 is not equal to x2 implies that fx1 is not equal to fx2. So this is how we can verify whether a function is 1 1 or 1 1 or not. So 1 1 হয় নে নহয় চেক কৰিবৰ কাৰণে আমি কি কৰিম, আমি কৰিম যে আমি ডোমেইনটোৰ পৰা দুটা এলিমেন্ট লম x1 আৰু x2. আমি এজিউম কৰি লম যে these two elements have the same image, that is fx1 equal to fx2. Then we check whether we get x1 equal to x2 or not. If this implies fx1 equal to fx2 implies that x1 equal to x2, then we can say that the function is 1 1. Or we may use this definition also whenever we take two distinct elements, x1 not equal to x2 means these two elements are distinct, it must imply that their images are distinct, that is fx1 not equal to fx2. Now let us check how can we check this by taking an example.
We take one example. Say f is a function from the set of, we do not take r, we take simply n, the set of natural numbers, to the set of natural numbers. So this function is a subset of n cross n, that is a function from n to n, and definition is fx equal to x to the power suppose 2. This function is 1 or not. So what we do here, আমি প্ৰথমতে আমি এটা বস্তু চাওঁ যে এই ফাংচনটো 1 হয় না আমি চাওঁ। ইয়াত আমি 1 2 3 এনেকৈ আমি এলিমেন্ট বিলাক পাম, আৰু ইয়াতো আমি পাম 1 2 3 এনেকৈ এলিমেন্ট বিলাক পাম। আৰু ইয়াত যেটো আমাৰ ডেফিনিশন fx = x to the power 2, আমি দেখিছো যে 1 ৰ ইমেজটো হ'ব 1 squared, that is 2, 2 ৰ ইমেজটো হ'ব 2 squared, that is 4, 3 ইমেজটো হ'ব 3 squared 9, and so on. That is f1 equal to 1, f2 equal to 4, f3 equal to 9, and so on. So ইয়াৰ পৰা এটা কথা স্পষ্ট যে এই ফাংচনটোৰ ৰেসপেক্টত distinct elements in the domain n have distinct images in the codomain n, therefore this function is 1 1. So this is one method of proving that this function is 1 1. আৰু another method is that আমি এনেকেও লব পাৰো, let x1 x2 belong to n and this n is our domain. We have taken that this is our domain such that fx1 equal to fx2. So this one, in the definition we have fx1 equal to fx2, it must imply that x1 equal to x2. Therefore we have taken two elements from the domain n, x1 and x2, and we have assumed that fx1 equal to fx2. Now let us put the values. fx1 is your x1 square equal to x2 square. This is our definition because the definition is given as what? fx equal to x to the power 2. Now when I take the square root, we can take x1 equal to plus minus x2. So either x1 equal to x2, therefore x1 equal to x2, or x1 equal to minus x2. But here we have taken these two elements x1 and x2 from the set of natural numbers, and therefore these two numbers cannot be negative. Therefore this is an impossible result we have obtained. x1 cannot be equal to minus x2, therefore we must have x1 equal to x2. Therefore fx1 equal to fx2, it implies that x1 equal to x2, and hence this function is 1 1. So this is the mathematical way to prove that this given function, f function from n to n defined by fx equal to x to the power 2, is a 1 1 function. So mathematically this is the way to prove that this is 1 1. We take one more example. Here I want to take the same function but from z to z. In the last example we have taken the function from n to n, but here I want to take the function from z to z with the same definition, that is fx equal to x to the power 2. Here we see that if I take 1 from the domain, it has image 1, and if I take again minus 1 from the domain, again we have the same image 1. That is 1 and minus 1, these two different elements will have the same image 1, contradicting the definition of a 1 1 function. Therefore this function is not 1 1. Similarly you can check that 2 and minus 2, these two elements will have the same image, which is 4, and so on. Means the function is not 1 1. So simply by observation we can conclude that the function is not 1 1. But how can we establish mathematically that this is not 1 1? So what we do? We take f1 is 1, f minus 1 is again minus 1 square is 1. Therefore f1 equal to f minus 1 here, but 1 is not equal to minus 1.
that is the definition is what? fx1 equal to fx2 implies that x1 equal to x2. If this is satisfied, then only we say that the function is 1 1. Here fx1 equal to fx2 means x1 er jagah ami 1 loisu, x2 er jagah ami -1 loisu. Images are same. However, a condition x1 equal to x2 to hobo lage, a condition ami yat pa nai, ami yat duta unequal paisu, 1 is not equal to -1, contradicting this definition. Therefore this is not 1 1. This is not 1 1. A function to 1 1 নহয়। আৰু onto ফাংশনৰ ক্ষেত্ৰত আমি ইতিমধ্যে দেখিলো যে আমি দুটা ফাংশন ললো, এটা হৈছে f function from n to n defined by fx equal to x to the power 2. This function is a one-on function, and the second function is f function from z to z defined by fx equal to x to the power 2, but this function is not one-on function. এতিয়া আমি চাম যে এই ফাংশন দুইটা প্ৰথমৰ n ৰ পৰা n লৈ যেটো আমি ফাংশন লৈছিলো হেতু আৰু পিছৰ যেটো আমি ফাংশন লৈছো z ৰ পৰা z লৈ হেতু আমি ফাংশন লম, সেই দুইটা অনটো হনে নহয়। অলৰেডি আমি অন্তৰ ক্ষেত্ৰত পাইছো যে যেতিয়া কোডোমেইনত থকা প্ৰতিটো এলিমেন্টৰ কাৰণে আমি এটা প্ৰিমিয়াছ পাম, বা ইন আদাৰ ওয়ার্ডস যদিহে তাৰ কোডোমেইন আৰু ৰেঞ্জটো যদি সমান হয় তেতিয়া আমি কম যে ফাংশনটো কি হয়, অনটো হয়, আদাৰৱাইজ নহয়। এতিয়া আমি আকৌ এই এক্সাম্পললৈ আহো। এই এক্সাম্পলত চাও আমি, so this is the codomain n, this is the codomain. এই কোডোমেইনটোত আমি দেখিছো যে কিছুমান এলিমেন্ট ইয়াত স্কিপ হৈ গৈছে, ফৰ এক্সাম্পল 2 3 ঠিক তেনেকৈ 5 এনেকুৱা যিবিলাক আমাৰ এলিমেন্ট আছে, নাম্বাৰ আছে, সেই নাম্বাৰ বিলাকৰ কাৰণে আমি ইয়াত কি পাইছো, আমি কোনো প্ৰিমিয়াছ পোৱা নাই, ইয়াত কোনো প্ৰিমিয়াছ পোৱা নাই, অৰ্থাৎ কোডোমেইনত থকা কিছুমান এলিমেন্ট আমি প্ৰিমিয়াছ নাপাওঁ, সেইকাৰণে ফাংশনটো অনটো নহয়। ইয়াত ৰেঞ্জ কিমান হ'ব, ৰেঞ্জ হ'ব যিবিলাক পাৰফেক্ট স্কয়াৰ 1 4 9 16 etc, which is not equal to codomain, which is not equal to the codomain, and therefore this is not onto a function to onto function নহয়। কিয় নহয়, কাৰণ এই ফাংশনটোৰ ক্ষেত্ৰত আমি দেখা পাইছো যে তাৰ যেটো ৰেঞ্জ টু হল যিবিলাক পারফেক্ট স্কয়ার ন্যাচারাল নাম্বার হয়, ফর এক্সাম্পল 1 4 9 16 এইবিলাক হল তাৰ ৰেঞ্জ, এই যেটো সেট, এই সেটটো হল তাৰ ৰেঞ্জ, whereas তাৰ যেটো কোডোমেইনটো আছিল n আৰু দুটা সমান নহয়, আৰু সেইকাৰণে আমি কওঁ যে ফাংশনটো অনটো ফাংশন নহয়। So this is sufficient. If we are asked to check that this is onto or not, then simply we will write that range equal to this one, which is not equal to codomain, therefore this is not onto. তো ইয়াত আমি চাও এই ফাংশনটো সেকেন্ড যেটো আমাৰ ফাংশন আছিল, সেকেন্ড ফাংশনটো অনটো ফাংশন হয় নে নহয়। তে এই ফাংশনটোৰ ক্ষেত্ৰত আমি চাম, ইয়াত আছিল -1 1 0 2 -2 and so on, আৰু ইয়াতে একেখিনি থাকিব এলিমেন্ট, একেবিলাক নাম্বাৰ থাকিব -1 1 0 2 -2 and so on। এটা আমি এটা বস্তু চাও যে -1 আৰু 1 দুইটাৰ আমি ইমেজ টু 1, ওকে 0 ৰ আমি ইমেজ টু 0 পাম, -2 আৰু 2 দুইটাৰ ইমেজ টু আমি 4 পাম and so on। বাট এই যিবিলাক ইয়াত নেগেটিভ নাম্বাৰ যিবিলাক থাকিব, বা যিবিলাক আমি 2 বা আমি 3 পাব পাৰো, 2 3 5 এনেকুৱা আমাৰ যিবিলাক নাম্বাৰ থাকিব, এই নাম্বাৰ বিলাকৰ কাৰণে ইয়াত আমি প্ৰিমিয়াছ নাপাওঁ। গতিকে ইয়াত কি হ'ব, ইয়াত ৰেঞ্জটো হ'ব, ৰেঞ্জ 0 থাকিব, 1 থাকিব, 4 থাকিব, 9 থাকিব, 16 and so on, which is not equal to the codomain, which is z, therefore the function is not on 2, সেইকাৰণে এই ফাংশনটো অনটো ফাংশন নহয়। ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি এটা ৰিলেশন ফাংশন কেতিয়া হ'ব আৰু ফাংশন হোৱাৰ পিছত ফাংশনটো 1 1 অনটো মেনি 1 বা ইনটু কেতিয়া হ'ব সেই সম্পৰ্কে আমি ডিসকাস কৰিলো, আৰু আমি দুটা সিম্পল এক্সাম্পল লৈছো, আৰু এই এক্সাম্পল দুটা লৈ আমি কেনেকৈ আমি 1 1 ফাংশন বা অনটো ফাংশন ভেৰিফাই কৰি চাম আমি এই সম্পৰ্কে আলোচনা কৰিছো। ইয়াৰ পিছৰ ভিডিঅ'টোত আমি 1 1 আৰু অনটো ফাংশনৰ কিছু এক্সাম্পল লৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। থ্যাংক ইউ।